Iya, semua apa dah boleh kasih tuh kan sih lag deh. Oh, sih ya semua. Kali gini tuh. Oh, puna, puna. Oh, ada kok. Oh, eh, dua pi kamu lo lagi apa sih? Tuh, sabi deh. Mau apa lagi? Kali sini kita go sabi lagi. Oh, Udah din tuh hati papa kam tuh lu sayi tapa juga, pusa dukhoro kan mau kenapa sulim bawa, pokoknya tuh budi papa lagi. Eh Robasan. Ah kok. Eh Robasan, dari kondisi kamu kayak sih, kihol. Tadi tadi kamu kam tuh lu. Ah. Kau ini pernah le, hei kau le, sayi tapa juga, suci kau itu sayi tapa kok parah hol. Tadi papa mau, atta papa juga kam tuh itu, gudoli hol. Kamu pusa di sini mana nene? Ah. Matto dukhoro kan. Dukhoro kan mas haul kini ini loa selik kuam lagi kau ngahor bazar ya tanah. Hei deh, dama mana gua? Muka hute kau putih sih, muna tau di putih sih lagi. Pokoknya di jam muna humaya sih, kau sih aja bazar nih. Ki kau impok sih? Dama mana gua? Kamu kau bilang hei deh, ki kau bapak yang bilang mana gua? Kamu kau ibu nalar. Itu kau juga dia. Bazar kau bilang kita dukhoro kan mau takai cinta kau suki long ki ham. Bola bazar jam mau muka lu jaga tuh kok? Bola. Oh, oh, Jitendra, ayo.
কিবা লাগিছিলে নি লাগিছিলে নি লাগিছিলে হেৰি আছে কি লাগিছিলে ঠাণ্ডা কি আছে ঠাণ্ডাটো আছে মাদা আছে হেৰি আছে স্প্ৰাইট আছে এ সেনা বৰা দিয়া সেনা আৰু কি কি লাগে কল ডাঙৰ কলগেট লাগে অ সব কৈ দিয়াছোন ডাঙৰ কলগেট কোনটো এ এৰু এটো হ'ব বাৰ আৰু মেগি আছে এই ডাঙৰ মেগি 10 টকা দি দিয়া ঠান্ডা কোনটো কৈছিলে ঠান্ডা চেভেনা কৰা দিও চেভেনা বিলটো হিচাপ কৰিব লাগিব দেই ৰবা মা আগৰ 60 টকা দিব আছিল হেতু চাই লওক অ ঠিক আছে মই যাওঁ অ যোৱা নি এই ৰবাচোন তোমালোকৰ কথা এটা আছে সেইদিনাখন যে মানুহটোৱে যে কাম কৰি আছিলে আজি মোক তুমি 100 টকা এনে ফ্ৰীকে দি দিলা সেইদিনাখন মানুহটোৱে দিনটো কাম কৰিলে মই সেইদিনাখন দেখিছোঁ দিনটো কাম কৰাৰ পিছত মানুহটোৱে মোক কৈছে টকা দুশ আপুনি দিছে ৰাতিপুৱাৰ পৰা 4টালৈকে আপুনিতো পইচা তাক কমচে কম দিনটো হাজিৰা দিব লাগে এইবোৰ দুখীয়া মানুহৰ লগত এইবিলাক কৰি কাম হাজিৰাটো এইটো নহয় ন 200 টকা হাজিৰা নহয় ন আজিকালি মানুহৰ 400 টকা 500 টকা হাজিৰা চলি আছে মানুহটোক দিনটো কাম কৰে এইটো দুখীয়া মানুহৰ লগত এনেকুৱা কৰিব নাপায় কিন্তু ভুল হৈছে তোমাৰ পাৰিলে টকা আৰু 200 টাক দি দিবা সেইটো তুমি ভুল হৈছে আজি তুমি মোক 100 টকা এনেই দি থৈ গৈছে তাক যদি 200 টকা দিলে তাৰ মনটো কিমান ফূৰ্তি হ'ল ভাল লাগিলে বুজি পাইছো ভুল হৈ গ'ল তেওঁক লগ পালে মই বাকী টকাটো দি দিম সেইটো দি দিবা এইটো দি দিব লাগিব মই কথাটো এতিয়া বুজিলো বস্তু বাহানি দাম আছে এতিয়া সেইটো ভুল হ'ব এনে দাৰিকে মই মানে অকণ বিজি আছিলো যে গম পালো হয় এইটো হৈ এইব একো নহয় দি দিবা তাক 200 টকা সি তাৰ মনত বেচা মনটো ভাল লাগিব অঁ সেইটো হ'ব ঠিক আছে তো গাইজ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব আৰু ভিডিঅ'টো ভাল লাগিছে যদি চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব আপোনালোকে চবে যদি ভাল লাগিছে আৰু কমেণ্ট কৰিব লাইক কৰিব যাতে কমেণ্ট কৰিব বেছিকৈ যাতে আমি পৰৱৰ্তী সময়ত এনেকুৱা ভিডিঅ' আমি বনাব পাৰোঁ আৰু ইয়াতকৈ ভালকৈ ভিডিঅ' বনাব পাৰোঁ আৰু আপোনালোকে ভিডিঅ'ৰ পৰা কি চাই কি বুজি পালে আপোনালোকে কমেণ্টত নিশ্চয় জনাব চবে আৰু ভিডিঅ' ভাল লাগিছে যদি চবে চেনেল ছাবস্ক্রাইব কৰিব লাইক কৰিব আৰু কমেণ্ট বেছি বেছিকৈ কৰক তো গাইজ আজি ভিডিঅ'লৈ ইমানেৰে শেষ কৰিলোঁ ধন্যবাদ।